আপোনাক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এই ধৰণৰ আমৰ আচাৰ বনাব খুজিছে যদি ভিডিঅ'টো সম্পূৰ্ণ চাব যাতে কোনো ষ্টেপ থাকি নাযায়। এই আমৰ আচাৰ ৰেচিপিটো মোৰ শাহুমাৰ হয়। আপোনালোকে এই আচাৰবিধ একেদিনাই কাটি একেদিনাই বনাই আৰু একেদিনাই খাব পাৰিব। তেনেহ'লে আহকচোন ইয়াৰনো আমি কেনেকৈ বনাম এবাৰ চাই লওঁ। এয়া এতিয়া গছৰ পৰা পাৰি অনা আম হয়, গতিকে খুব আঠা আছে। সেইকাৰণে মই আপোনালোকক কওঁ আপোনালোকে পাৰিলে আগদিনাখনে পাৰি থ'ব, তেতিয়া পিছদিনাখন তাৰ আঠাটো অকণমান কমি যায়। এতিয়া যিহেতু মই এতিয়া পাৰি আনিছোঁ, গতিকে আমখিনিত বহুত আঠা আছে, সেইকাৰণে আমি নিমখ পানী ব্যৱহাৰ কৰিছোঁ। এয়া চাওক, এই ক'লা বাল্টিংটোত দেখিছে যে ইয়াতো নিমখ ঢালি লোৱা হৈছে আৰু গোটাকৈ থৈ লৈছোঁ, আৰু ইটো চৰিয়াটো নিমখ দি লৈছোঁ আৰু সেয়া আমি কাটি কাটি তাত থৈ দি গৈছোঁ নিমখ পানী, যাতে আঠাটো নাইকিয়া হৈ যায়। এয়া চাওক, মই এইদৰে কাটি লৈছোঁ। পিচটো আপোনালোকে নিজৰ মতে দি ল'ব, ডাঙৰকৈ দিয়ে নে সৰুকৈ দিয়ে। আৰু এয়া চাওক, অলপ সময়ৰ কাৰণে ৰ'দত দি দিছোঁ। আৰু এয়া চাওক, আমাৰ আমখিনি শুকালেই, বৰ বেছি সময় দিব দৰকাৰ নাই, জাষ্ট পানীটো শুকালেই হ'ল। আৰু এয়া দেখিছে, ইয়াত আমাৰ অকণো পানী নাই। এয়া মই চফ লৈছোঁ, যোনখিনি মই ভজা নাই কেঁচাকেই লৈছোঁ, খালি অকণমান ৰ'দত গৰম কৰি লৈছোঁ যাতে পিচিবলৈ সুবিধা হয়। আৰু চফৰ পৰিমাণটো অকণমান বেছিকৈ ল'ব। আৰু 5 ফোৰণ 70 গ্ৰামমান লৈছোঁ। এইখিনি মই মিক্সিত পিচি ধুনীয়াকৈ গুড়ি কৰি লৈছোঁ। আৰু বৰ বেছি গুড়ি নকৰিলেও হ'ব, অকণমান গোটাকৈ থাকিলেও খাবলৈ ভালেই লাগে। এয়া এতিয়া প্ৰথমতে হালধি দি লৈছোঁ। এই শাহুমায়ে এইবিলাক চামুচ ব্যৱহাৰ কৰি বেয়া পায়, গতিকে হাতেৰে দি দিছে। আৰু এইবিলাক মছলা নিমখ চিমখ আপোনালোকে নিজৰ মতে দি ল'ব। আৰু এতিয়া নিমখ দিছে। আচাৰ বনাওঁতে সদায় হাতখন শুকান কৰি ল'ব, নহ'লে আচাৰবিলাক ভেঁকুৰ উঠি যাব পিছলৈ। আৰু এয়া চাওক, জলকীয়া গুড়ি দিব। জলকীয়া গুড়ি আপোনালোকে নিজৰ মতে দি ল'ব। এয়া দেখিছেনে, একো জোখ নাই, জাষ্ট আন্দাজতে দি দিছে। আৰু এনেকৈয়ে বনায় তেওঁলোকে। আমিহে আজিকালি ইমান চামুচ জলকীয়া, ইমান চামুচ নিমখ এনেকৈ দিওঁ, নহয়নে? কিন্তু মাহঁতেতো জাষ্ট এনেই আন্দাজতে দি দিয়ে। আৰু এয়া আমি পিচি থোৱা মছলাখিনি দিছে। আৰু ইয়াত যিহেতু আন্দাজতে দিছে, সেইকাৰণে মই আপোনালোকক ক'ব পৰা নাই যে কিমান পৰিমাণৰ ঢালিছে, গতিকে আপোনালোকৰ আমখিনি চায়েই দি দিব। ইয়াত আপোনালোকে কেঁচা মিঠাতেল ব্যৱহাৰ কৰিব। আৰু এয়া চাওক, তেল মোৰ মতে ইয়াত এপোৱামানেই দিছে নেকি, এপোৱামানেই দিছে। আৰু এতিয়া এইখিনি দিয়াৰ পিছত ভালকৈ সানিব। আৰু আপোনালোকে পাৰিলে হাতা ল'ব, হাতা এখনে, শুকান হাতা এখনে ভালকৈ গোটেইখিনি মিক্স কৰি ল'ব, যাতে চব পিচকেইটাতে মছলাখিনি ধুনীয়াকৈ লাগি যায়। এয়া চাওক, দেখিছে, এতিয়াই খাওঁ খাওঁ লাগিছে, নহয়নে? মোকতো আচাৰ হ'লে একোৱেই নালাগে। মই বেছিদিন নাযায়ে নেকি আচাৰ, আমাৰ ঘৰত খুব খোৱা হয় আচাৰ, সেইকাৰণে সৰহকৈ বনোৱা হয় আমাৰ ঘৰত আচাৰ। আৰু এয়া চাওক, ভালকৈ লৰাই ল'ব। তেলটো অকণমান কম হোৱা যেন লাগিলে, সেইকাৰণে আৰু অলপমান তেল দি দিছে। এতিয়া আকৌ ভালকৈ লৰাইছে। গোটেইখিনি যেতিয়া ভালকৈ লৰাই হৈ যাব, ইয়াৰ পিছত আমি আৰু এটা কাম কৰিম। এয়া চাওক, এতিয়া এই আচাৰখিনি অলপমান জুইত ভাজি ল'ম। এয়া অকণমান নিমখ কণ হৈছেনে চাই লৈছে, গতিকে আপোনালোকেও অকণমান চাই ল'ব নিমখটো জোখত হৈছেনে। আৰু চাওক, এয়া এতিয়া আমি আমখিনি কোমল হোৱালৈকে ভাজিম। এয়া দেখিছে, আৰু আপোনালোকে লৰায়ে থাকিব, নহ'লে লাগি যাব তলত, গতিকে লৰাই ভাজি থাকিব। আৰু মাজে সময়ে চেকো কৰিব যে আম পিচ কোমল হৈছে নাই। যদি কোমল হৈছে, তাৰমানে আমাৰ আচাৰ হৈয়ে গৈছে। আৰু এয়া চাওক, অলপমান পিটিকি পাই চাইছে হৈছে নাই হোৱা।
আৰু যেতিয়া আচাৰকণ হৈ যাব তাৰ পিছত আমি ঠাণ্ডা হোৱাৰ পিছত আৰু এটা বস্তু দিম আৰু এয়া চাওক আমি এতিয়া অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দি দিছোঁ যেতিয়া ঠাণ্ডা হ'ব তেতিয়া আমি সেই বস্তুটো আৰু এটা বস্তু যোনটো আছে সেইটো ঢালিম তেনেহ'লে ভিডিঅ'টো চাই থাকক এয়া চাওক ঠাণ্ডা হোৱাৰ পিছত আৰু অকণমান জলকীয়া দি দিছে বোলে জলকীয়াটো কম হৈছে সেইকাৰণে আৰু জ্বলা দি দিছে মানে আচাৰত জ্বলা হ'লে ভাল পায় গতিকে সেইকাৰণে আৰু ঢালিছে আৰু আপোনালোকে নিজৰ মতে দি ল'ব জলকীয়া কিমান খাই ভাল পায় আৰু লাষ্টত এতিয়া দি দিছে 2 চামুচমান ভিনেগাৰ যাতে আচাৰখিনি বেয়া নহয় এয়া চাওক আমাৰ আমৰ আচাৰ ৰেডি এতিয়া ঠাণ্ডা হ'লে আমি এই আচাৰখিনি বয়ামত ভৰাই থ'ম আৰু যেতিয়া আচাৰখিনি অকণমান বহি যাব তেতিয়া এই আপোনাৰ চাইডে অকণমান চাইড কৰি পাই কেঁচা মিঠাতেল অলপমান দি দিম এই আমৰ আচাৰ ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শ্বেয়াৰো কৰি দিব থেংক ইউ ফৰ ৱাচিং